নমস্কাৰ AXIA IAS একাডেমিলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 17 জুলাইৰ এডিটৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিছপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইট ইজ নট বেড বিটুইন ইণ্ডিয়া আৰু পাকিস্তান এই আৰ্টিকেলটো আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পৰে GS পেপাৰ 2 এতিয়া আৰ্টিকেলটোত অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে কেইখন পেটিশ্যন চাইন কৰিছে অপেন কৰিছে তেওঁ কৈছে যে পাব্লিক লেটাৰ চাইন কৰিছে পাব্লিক লেটাৰ চাইন কৰিছে 117খন পাব্লিক লেটাৰ চাইন কোনে এতিয়া কৰিছে প্ৰমিনেণ্ট চিটিজেনসকলে কৰিছে দুইখন কাণ্ট্ৰি কাৰ ইণ্ডিয়া আৰু পাকিস্তানৰ প্ৰমিনেণ্ট যিসকল চিটিজেন তেওঁলোকে চাইন কৰি পঠাইছে আৰু এই চাইন কৰি পঠোৱাৰ ফলত এটা ডিবেট এটা আৰম্ভ হৈ গৈছে ইণ্ডিয়া আৰু পাকিস্তানৰ ডায়লগ ৰিঅপেন কৰিব লাগে নে নালাগে তাক ডায়লগ ৰিঅপেনৰ কাৰণে আকৌ ডিছকাশ্যন কৰিব লাগে নে নালাগে সেই কথাষাৰ লৈ ডায়লগ ৰিঅপেন এতিয়া ৰিচেণ্ট যি টেৰৰিষ্ট এটেক হৈছিল 2025 চনত পেহেলগামত আমি দেখিলো ডাউট এটা আহে যে পিচফুল কোএক্সিষ্টেন্স দুইখন কাণ্ট্ৰি কৰিব পাৰিব নে নোৱাৰিব সেই কথাষাৰ কৈ অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়া পাকিস্তানে হিষ্টৰিকেলি দেখাইছে যে ছাৰপ্ৰাইজিং কিছুমান চাৰ্কামষ্টেঞ্চেছ আছে চাৰ্কামস্পেকশ্যনছ আৰু কোৱাইট কোঅপাৰেশ্যন অপেন হেণ্ডেলো কৰিছে কনফ্লিক্ট উইথ মোৰ ৰিষ্ট্ৰেইন দেন ৱেষ্টাৰ্ণ নেশ্যন এই অথৰগৰাকী সেই কথাষাৰকে মেনশ্যন কৰিছে যে কিছুমান কাম তেওঁলোকে ইণ্ডিয়া পাকিস্তানে একেলগে কৰা আমি দেখিছো এতিয়া ৱাৰৰ সময়ত ৰিষ্ট্ৰেইন কৰিছে বুলি কৈছে তেওঁ কৈছে যে এভইডিং চিভিলিয়ান এৰিয়াছ এতিয়া ইণ্ডিয়া পাকিস্তানৰ যুদ্ধ হৈছিলে আমি জানো 1947ত হৈছিলে 65ত হৈছিলে এই তিনিখন ৱাৰ হৈছে 47 65 71ত এতিয়া কৈছে যে বহুত মিলিটাৰীয়ে লাৰ্জলি ৰেষ্ট্ৰিক আছিল তেওঁলোকৰ এটেক অনলি মিলিটাৰীৰ ওপৰত মিলিটাৰী টাৰ্গেটছৰ ওপৰত কাৰ্পেট বম্বিং কৰা নাছিল চিভিলিয়ানছক কি কৰা নাছিল এটেক কৰা নাছিল বিশেষকৈ ৱেষ্টাৰ্ণ ৱেয়াৰফেয়াৰৰ ই কণ্ট্ৰাষ্ট অপজিট হয় বা আমি অপজিট বুলিও কওঁ যি নেকি ৱেষ্টাৰ্ণ ৱাৰ হয় তাৰ ৱাৰফেয়াৰ হয় তাৰ আমি কি দেখিছো কিয় এতিয়া অপজিট দেখিছো বুলি কৈছে অথৰগৰাকীয়ে অপজিট কিয় আছে তেওঁ কৈছে যে কণ্ট্ৰাষ্ট আছে ইণ্ডিয়া পাকিস্তানৰ ৰিষ্ট্ৰেইন মেচিভ চিভিলিয়ান কেজুৱেলিটিজ কজ বাই এলাইড এৰিয়া বম্বিং যেনেকৈ জাৰ্মানী আৰু জাপানৰ ওচৰত হৈছিল আৰু প্ৰায় আমি বাকী যুদ্ধবোৰত দেখিছো যেনেকে ইউক্ৰেইন ৰাছিয়া ৱাৰত দেখিলো চিভিলিয়ান বম্বিঙো কৰিব ধৰিছে ইজৰাইল গাজাৰ ল' ৰিলেটিভ কেজুৱেলিটিও আছে অফিচিয়েল মিলিটাৰী কেজুৱেলিটিও বহুত কম ইণ্ডিয়াৰ ফালৰ পৰা এইটো 8,000ৰ নিচিনা সিহঁতে মেনশ্যন কৰিছে তেওঁ আৰু পাকিস্তানৰ ফালৰ পৰা এই 15,000 মানুহৰ কেজুৱেলিটি হৈছে বুলি কৈছে ইণ্টেলিজেন্স আৰু কাউণ্টাৰ টেৰৰিজমৰ কোঅপাৰেশ্যন আছে কোঅপাৰেশ্যন এতিয়া কৈছে যে মুশ্বাৰফৰ ছেভিঙৰ টাইমত 2003 চনত যেতিয়া থাৰ্ড এছেচিনেশ্যন এটেম্প কৰা গৈছিল পাকিস্তানৰ জেনেৰেল পাৰভেজ মুশ্বাৰফৰ ওচৰত একশ্যনেবল ইণ্টেলিজেন্স তেতিয়া প্ৰভাইড কোনে কৰিছিল ইণ্ডিয়াই কৰিছিল এতিয়া কোনে কৰিছিলে ইণ্ডিয়ান ইণ্টেলিজেন্সে কৰিছে ইয়াতে মেনশ্যন কৰিছে ইনভেষ্টিং পাঠানকোট বা পোষ্ট 2026-11 আউটৰিচৰ সময়ৰ কথা কৈছে আনাডাৰ ইনষ্টেণ্ট পোষ্ট 26-11 প্ৰেচিডেণ্ট আসিফ আলী জাৰদাৰীয়ে ইনষ্ট্ৰাক্ট কৰিছিল আইচিছ চিফ জেনেৰেল সুজা প্ৰসাদক ভিজিট কৰিবৰ কাৰণে দিল্লী যাতে ইনভেষ্টিগেশ্যনটো একেলগে কৰিব পাৰি ঠিক তেনেকৈ 2016 চনত পাঠানকোট এটেকৰ পাছতো ইছলামাবাদে ৰেজিষ্টাৰ কৰিছিলে অফিচিয়েল কেছ ইনভেষ্ট কৰিবৰ কাৰণে ইনচিডেণ্টটো এটা পলিটিকেল আৰু নিউক্লিয়াৰ ষ্টেবিলিটিও আছে অকল ইয়াৰে ষ্টেবিলিটি নহয় ইণ্টেলিজেন্স একেলগে গেডাৰিঙে নহয় বা কোঅপাৰেশ্যনে নহয় তেওঁ কৈছে যে
2005 চনত নিউক্লিয়াৰ এগ্ৰিমেণ্টত পলিটিকেল আৰু নিউক্লিয়াৰ ষ্টেবিলিটিৰ কথা কৈছে যে নিউক্লিয়াৰ কনফিডেন্স বিল্ডিং এগ্ৰিমেণ্ট চাইন কৰা হৈছিল 5 চনত ইনটেক আছে সেইখন মিটিং ইনকাৰ্ড ৰিচেণ্টলি 2026 চনতো হৈছে কন্ট্ৰাষ্টেড উইথ দ্য কলাপছ অফ আৰ্মছ কণ্ট্ৰল এগ্ৰিমেণ্ট বিটুইন US আৰু ৰাছিয়াৰ মেনেজিং এক্সিডেণ্টছৰ কথা কৈছে 22 চনত যেতিয়া ইণ্ডিয়া এক্সিডেণ্টলি এটা মিছাইল ফায়াৰ কৰিছিল পাকিস্তানত টেকনিকেল মাল ফাংচনৰ কাৰণে পৰিছিল পাকিস্তানৰ মিছাইল লিডাৰশ্বিপে ৰিয়েক্ট কৰিলে নোটেবল ৰিষ্ট্ৰেইন হিচাপে এস্কেলেট নকৰিলে চিটুৱেশ্যনটো সেই কথাষাৰো তেওঁ মেনশ্যন কৰিছে লগতে মেইনটেইন কৰা চিজ ফায়াৰ দুইখন নেশ্যনে ৰিএফাৰ্ম কৰিছে চিজ ফায়াৰ কমিটমেণ্ট টেন্স টাইমৰ সময়ত ইনক্লুডিং ডিউৰিং ইণ্ডিয়াছ গলৱান বৰ্ডাৰ ষ্টেণ্ড অফ 2019 চনত মেইনটেইনছ গতিকে ঠিক তেনেকুৱা ধৰণে আৰ্টিকল 370 এব্ৰগেশ্যনৰ সময়তো সেইটো মেইনটেইন কৰা আমি দেখিছো এতিয়া মেইন অবষ্টেকল কি হয় কোৰ প্ৰব্লেমটো হৈছে যেতিয়াই কোৱাইট কোঅপাৰেশ্যন ৰিলেশ্যনশ্বিপটো শ্বিফ্ট কৰিছে কনচিষ্টেণ্টলি ডিৰেল কৰিছে টেৰৰিজমৰ দ্বাৰা এই শ্বিফ্টটো টাৰ্গেট মিলিটাৰিজ টু টাৰ্গেটিং চিভিলিয়ানলৈ ডেষ্ট্ৰয় কৰিছে পলিটিকেল কেপিটেল আৰু পাব্লিক গুডউইলছটো এতিয়া পটেঞ্চিয়েল ফিউচাৰ কোঅপাৰেশ্যন ক'ত কৰিব পাৰে যেনেকৈ গ্লেচিয়েল মেল্ট ক্লাইমেট ইছ্যুজৰ কাৰণে কৰিব লাগিব কোঅপাৰেশ্যন গ্লেচিয়েল মেল্ট এটা অৰ্থগৰাকী কৈছে ষ্টাবল বাৰ্নিং অল্টাৰনেটিভ পাৰ্টিকুলাৰলি নাৰ্কটিক্স ট্ৰেফিকিং এইবিলাকত দুইখন কাণ্ট্ৰি একেলগে কাম কৰিব পাৰে এতিয়া ৰিনেগচিয়েশ্যন অফ ইণ্ডাছ ৱাটাৰ ট্ৰিটি ফৰ মিউচুৱেল বেনিফিটছৰ কাৰণে এইকেইটা ৱে ফৰৱাৰ্ডত বা অৰ্থগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু এটা এক্সপ্লেনেশ্যন দি থকা থাকে কিন্তু অনলাইনত যিহেতু আমাৰ সময়ৰ খুব অভাৱ ইয়াত এক্সপ্লেইন কৰা প্ৰত্যেকটো বস্তু আমাৰ ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় অনলাইনত আমি ব্ৰিফকেহে কৈ যাওঁ অনলি আৰ্টিকলটো এতিয়া এইবিলাক বস্তু যদি আমি কওঁ তেতিয়া বহুত দীঘলীয়া যিহেতু হৈ যায় এতিয়া এইটো পাকিস্তান আৰু ইণ্ডিয়াৰ মাজত ৰিলেশ্যনশ্বিপটো ভাল হৈ থাকিলে কি হয় দুইখন কাণ্ট্ৰি ট্ৰেডত ভাল হ'ব ইকনমিকেলি ভাল হ'ব যদি দুইখন কাণ্ট্ৰিয়ে ইণ্টাৰডিপেণ্ডেঞ্চ ৰিলেশ্যনশ্বিপ এটা মেইনটেইন কৰে যদি হষ্টাইল ৰিলেশ্যন এটা মেইনটেইন কৰে দুইখন কাণ্ট্ৰিয়ে কি হয় ডাইৰেক্ট বা নিগেটিভ ডাইৰেক্ট বা ইনডাইৰেক্ট ৱে দুইখন কাণ্ট্ৰিৰ কাৰণে কি হয় এইটো এটা ভাল নহয় এতিয়া মিথ অফ এবছলিউট এনাৰ্কি বুলি কৈছে হেভি মিছকনচেপশ্যন আছে ফুৱেল বাই ৱেষ্টাৰ্ণ অবজাৰ্ভাৰ্ছৰ দ্বাৰা যিহেতু ইণ্ডিয়াই অলৰেডি কি কৰা দেখাইছে ইণ্ডিয়া পাকিস্তানে দুইখন কাণ্ট্ৰিয়ে মেচিউৰিটি দেখাইছে বহুত ক্ষেত্ৰত হিষ্টৰিকেলি ডেমনষ্ট্ৰেট কৰিছে চফিষ্টিকেটেড লেভেল অফ মিলিটাৰী মেচিউৰিটি ঠিক sabotage of civilian diplomacy every time genuine political effort made to bridge the divide forcefully derail Indian Prime Minister across party line স্পেণ্ড কৰিছে ইমেন্স পলিটিকেল কেপিটেল চিগনিফিকেণ্ট ডমেষ্টিক ৰিস্ক কিহৰ কাৰণে ফ্ৰেণ্ডশ্বিপৰ কাৰণে চিমিলাৰলি চিভিলিয়ান লিডাৰ্ছ পাকিস্তানৰ ফালৰ পৰাও সেইটো আমি ৰেচিপ্ৰকেট দেখিছো হিপক্ৰেচি অফ গ্লোবেল মিলিটাৰী ডক্ট্ৰিন stark contrast underlying argumentটোত আছে between কিহৰ সাবকণ্টিনেণ্টেল warfare আৰু ৱেষ্টাৰ্ণ মিলিটাৰী হিষ্টৰীৰ মাজত ৱেষ্টাৰ্ণ নেশ্যনে প্ৰিচ কৰে হিউমেন ৰাইটছ কিন্তু তেওঁলোকৰ হিষ্টৰিকেল মিলিটাৰী ডক্ট্ৰিনে ট্ৰিট কৰে চিভিলিয়ানছক কলাটাৰেল ডেমেজ হিচাপে কিন্তু ইণ্ডিয়া পাকিস্তানৰ মাজত এই কলাটাৰেল ডেমেজ খুব কম হোৱা দেখা গৈছে এতিয়া ইয়াৰ হিষ্টৰিকেল ইভলিউশ্যনটো আমি জনাটো এইটো কাৰণে প্ৰয়োজন আমি টপিকটো ভালকৈ জানি যাওঁ কনভেনশ্যনেল ৱাৰফেয়াৰ যুদ্ধ কেতিয়া হৈছিল 47 65 71ত যি ডাইৰেক্ট ইউনিফৰ্ম কনফ্লিক্ট দেখিছিলো তাৰ পাছতে আমি টেৰিটৰিয়েল আৰু ষ্ট্ৰেটেজিক মিলিটাৰী টাৰ্গেট বা এয়াৰ বাছ ৰেডাৰ ষ্টেচন এইবিলাকতো টাৰ্গেট কৰা দেখা গ'ল চাব কনভেনশ্যনেল ৱাৰফেয়াৰলৈ 80 পৰা 90লৈকে চেঞ্জ হ'ল ৰিয়েলাইজ দে কুড নট উইন এ কনভেনশ্যনেল ৱাৰ তেওঁলোকে কি কৰে ব্লিড ইণ্ডিয়া ইনটু 1000 কাট ষ্ট্ৰেটেজি এটা গ্ৰহণ কৰিলে 1971 চনত যেতিয়া বাংলাদেশৰো ইভেন তেওঁলোকে স্বাধীনতা পাইছিল নিউক্লিয়াৰ শ্বেডৰ আৰু ডিপ্লমেটিক ছুইং 1998ৰ পৰা 16 চনলৈকে বোথ নেশ্যনে ডেমনষ্ট্ৰেট কৰিলে নিউক্লিয়াৰ কেপেবিলিটি এটা 1998ত ডিপ ফ্ৰিজ আৰু টেকটিকেল ৰিষ্ট্ৰেইন আমি বিশেষকৈ 2019 চনৰ পৰা আমি দেখিছো কোনো ধৰণৰ কমিউনিকেশ্যন বিশেষকৈ তেওঁলোকে কৰিব বিচৰা নাই ইণ্ডিয়া আৰু পাকিস্তানে লজিকেল আৰু ফিলচফিকেল বেছ এতিয়া এই ছেগমেণ্টটো ইম্পৰ্টেণ্ট কিয় হৈ যায় টপিকটো বুজাৰ লগতে আমাৰ মেইনছৰ কাৰণে ৰিয়েলিজম ভাৰ্চেছ কনষ্ট্ৰাকটিভিজম ৰিয়েলিজম পাৰ্চপেক্টিভত যদি চাওঁ ৰিলেশ্যনশ্বিপটো ক্লাছিক ছিকিউৰিটি ডিলেমাত আহে
each state or action বিলাকে কিহৰ কাৰণে তেওঁলোকে প্ৰত্যেকটো এক্সন লয় নিজৰ সিকিউৰিটি কাৰণে লয় each state's action for its own security threaten কৰে ইখন কান্ট্ৰিক কিন্তু কনস্ট্ৰাকটিভত এক্সপ্লেইন কৰে যে conflict explains the conflict better very identities of the two states are in friction India's identity secular হয় democratic হয় ঠিক তেনেদৰে পাকিস্তানৰ আইডেন্টিটি তেওঁলোকৰ কি হয় homeland primarily defined opposite to India তেওঁলোকে আমাৰ ইণ্ডিয়াৰ কমপ্লিট অপোজিট হয় এতিয়া মাল্টি ডাইমেনশনেল এনালাইসিসও প্ৰত্যেকটো টপিকৰ পিছতে আমাৰ দিয়া থাকে যেনেকৈ পলিটিক্যাল ডাইমেনশনৰ ইয়াৰ কি হ'ব পাৰে কনষ্টেন্ট টাগ অফ ৱাৰ যদি উইদিন Pakistan's power corridors dictate কৰিব bilateral relationship টো ইণ্ডিয়ান লিডাৰশ্বিপে যদি উইংলিংনেছটো তেওঁলোকে দেখায় এংগেজ হ'বৰ কাৰণে কিন্তু lack of a reliable unified political partner cross border makes sustained dialogue nearly impossible হৈ যায় ঠিক তেনেকুৱা ধৰণে সিকিউৰিটি সোশিয়েল ইকোনমিক আৰু এথিকেল ডাইমেনশন আমাৰ ইয়াতে মেনশন কৰা আছে বিশেষকৈ ইকোনমিক ডাইমেনশনত চাওক South Asia remain one of the least integrated region of the world. Suspension যদি কৰে এনেকৈ ট্ৰেডে দুইখন কান্ট্ৰিকে হাৰ্ট কৰে দুইখন কান্ট্ৰিকে ইম্পেক্ট কৰে ইকনমিক্যালি ফ্ৰেজাইল পাকিস্তান লগতে তেওঁলোককটো ফ্ৰেজাইলে হয় ৰিফিউজেল টু আনলক জিঅ' ইকনমিক পটেনচিয়েল ডিউ টু জিঅ' পলিটিকেল ষ্টাবৰ্নেছে ৰিজাল্ট কৰিব মেছিভ অপৰচুনিটি কষ্ট মিলিয়নছ অফ চিটিজেনৰ NCERT লিংকেজেছ দিয়া আছে UPSC syllabus GS পেপাৰ 2 আন্ডাৰটো পৰে GS পেপাৰ 3 আন্ডাৰটো টপিক পৰে একেটাও মেনশন কৰা আছে লগতে ৱে ফৰৱাৰ্ডত এবসলিউট প্ৰিৰিকুইজিট জিৰো টলাৰেন্স ফৰ প্ৰক্সি ৱাৰ কম্পাৰ্টমেণ্টেলাইজেশ্যন এংগেজমেণ্ট ইন ইকোলজি এটসেট্ৰা ইয়াতে PYQ দিয়া আছে আমাৰ এই টপিকটোৰ এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ দুইটা আৰ্টিকেল এতিয়া কিহৰ ওপৰত দিছে যে এটা দিছে ইয়াতে ৰিমেম্বাৰ হু ৰিয়েল ষ্টেক হোল্ডাৰ্ছ আৰ মোৰ এডুকেশ্যন এণ্টাৰপ্ৰিনাৰ্ছ নিডেড এতিয়া এই আৰ্টিকেলটোত দুইগৰাকী অথৰে মেইনলি উল্লেখ কৰিছে এটাত হেল্থ কেয়াৰৰ বিষয়ে এটাত এডুকেশ্যনৰ বিষয়ে কৈছে হেল্থ কেয়াৰে হওক বা এডুকেশ্যনে হওক এতিয়া ডিমাণ্ড বহুত বেছি মেচিভ হয় ডিমাণ্ড কেনেকুৱা হয় এডুকেশ্যনৰো বহুত বেছি এতিয়া অনলি প্ৰাইভেট এডুকেশ্যনৰ ডিমাণ্ডটো কি হয় এতিয়া বাঢ়ি গৈ আছে কিহেতু কিয় আমাৰ এতিয়া পপুলেশ্যন কেনেকুৱা পপুলেশ্যনো বহুত বেছি পপুলেশ্যনো বেছি এতিয়া ডিমাণ্ড অকল প্ৰাইভেট ইকুইটি বা প্ৰাইভেটে আমাৰ পাব্লিক যি ইনভেষ্টমেণ্ট হয় ই ফুলফিল কৰিব নোৱাৰে গতিকে প্ৰাইভেট ইকুইটি থকাটো খুবেই ইম্পৰ্টেণ্ট গভৰ্ণমেণ্টৰ in respect of healthcare as well as education কিয়নো কম্পিটিশন তেতিয়াহে আহিব যদি কি আহে প্ৰাইভেটাইজেশ্যন হয় কম্পিটিশন নহলে বস্তুবিলাকৰ কোৱালিটি ভাল নহয় এতিয়া ডিসকাস কৰিছে ৰেপিড ইনফ্লাক্স অফ প্ৰাইভেট ইকুইটি এইটো এই আৰ্টিকেলটো ৰিমেম্বাৰ্ড হু ৰিয়েল ষ্টেক হোল্ডাৰ্ছ আৰু ইণ্ডিয়াৰ হেল্থ কেয়াৰ আৰু এডুকেশ্যন ছেক্টৰ একনলেজ কৰিছে যে প্ৰাইভেট কেপিটেল ক্ৰুচিয়েল হয় গ্ৰয়িং ডমেষ্টিক ডিমাণ্ডৰ কাৰণে এমফেচাইজ কৰিছে হেল্থ কেয়াৰ আৰু এডুকেশ্যন ফাণ্ডামেণ্টেলি ডিফাৰ ফ্ৰম আদাৰ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিজ বেলেগ হয় বেলেগ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিজ কিন্তু গভৰ্ণমেণ্টৰ কোৰ চেলেঞ্জ টু ৰেগুলেট দিছ ছেক্টৰ্ছ চ' ডেট ইনভেষ্টৰ্ছে আৰ্ণ কৰে লেজিটিমেট ৰিটাৰ্ণ without exploiting patients students the real stakeholder কি হয় পেচেণ্টছ হয় আৰু ষ্টুডেণ্টছ হয় তেওঁলোকৰো যাতে প্ৰব্লেম নহয় বুম হৈছে প্ৰাইভেট ইকুইটি মেচিভ কি হৈছে ইনফ্ল' হৈছে ডায়েগনষ্টিকত হওক হেল্থ এডুকেশ্যন হেল্থ কেয়াৰত হওক কৰ্পৰেট হস্পিটেল গ্ৰুপ আহিছে যেনেকৈ এপ'ল' ফৰ্টিছ নেচেচিটি আছে কেপিটেলৰ পাব্লিক হস্পিটেলে অকল ডিমাণ্ডটো ৰেচ যেনেকৈ হৈছে এইটো মিট কৰিব নোৱাৰে আল্টিমেট গ'লটো হৈছে প্ৰাইভেট ইনভেষ্টমেণ্ট এইটো নহয় কিন্তু ক্ৰিয়েটিং ইনষ্টিটিউশ্যন যিটোৱে বেলেঞ্চ কৰিব পাৰে ইনভেষ্টৰ্ছৰ ৰিটাৰ্ণ পাব্লিক গুডছত কনফ্লিক্ট আহিছে প্ৰফিট ভাৰ্চেছ পেচেণ্ট প্ৰটেকশ্যনৰ পি মেণ্ডেটছ প্ৰাইভেট ইকুইটি ফাণ্ডছ ফিউডেচিয়াৰী ডিউটি আছে ফিডিউচিয়াৰী ডিউটি ৰিস্ক অফ এক্সপ্লইটেশ্যন আছে এক্সপ্লইটেশ্যনো কৰিব পাৰে হাই ৰিটাৰ্ণছৰ কাৰণে ইণ্ডিপেণ্ডেণ্ট ৰেগুলেটৰ্ছৰ লেক আছে ঠিক তেনেকুৱা ধৰণে ইনফৰ্মেশ্যন এচিমেট্ৰি আছে সেই কথাষাৰো মেনশ্যন কৰিছে আৰু লগতে এই হেল্থ কেয়াৰৰ যিটো হয় মোৰ এডুকেশ্যন এণ্টাৰপ্ৰিনাৰশ্বিপত কৈছে যে ইণ্ডিয়াক লাগে বেছি ভাল স্কুল ইনাফ গুড কোৱালিটি এডুকেশ্যনৰ কাৰণে আমাৰ প্ৰাইভেটাইজেশ্যনৰ প্ৰয়োজন আছে বুলি কৈছে এই আৰ্টিকলটোত যিহেতু এতিয়া ইয়াতে চাব ছাপ্লাই বটলনেক ৰিয়েল এনিমি ডিবেট হৈছে যে ৱেডাৰ স্কুল আৰু হস্পিটেল শুড বি পাব্লিক হ'ব লাগে নে প্ৰাইভেট ইজ এ লাক্সাৰী এতিয়া শ্বেয়াৰ ভলিউম অফ ডিমাণ্ড বহুতো ডিমাণ্ড আছে
আমি explosion of supply, we need supply বহুত লাগে, quality will emerge যেতিয়াই supply outstrip কৰিব demand, forcing institution to compete for citizens এটি কি কৰিব লাগে, competition যেতিয়া আহে তেতিয়া quality automatic ভাল হয়, regulatory hostility breeds hypocrisy, mandating that schools operate strictly as not-for-profit trust forces dishonest system এটা force কৰে ইয়াৰ ফলত, prevent কৰে transparent financial investors enter কৰিবৰ কাৰণে স্পেচত, leave it to those willing to extract profit through backdoors দ্বাৰা, যেনেকৈ allied management companies, capital necessary হয় কিন্তু under regulated capital predatory হয়, এটা missing outcome regulatory solution is not price control which stifle supply, solution to হৈছে forcing radical transparency, যদি hospitals are mandated by law to publish their mortality rates, infection rates, readmission data, market discipline naturally punish poor performance, গতিকে ইয়াতে কি হয়, পাৰফৰমেন্সটো ভাল হ'ব লাগে, প্ৰাইভেটাইজেশ্যনৰ প্ৰয়োজন আছে আৰু লগতে এনেকুৱা এটা সময়ত ৰেগুলেশ্যনৰ প্ৰয়োজন আছে, কিন্তু ৰেগুলেশ্যনটো অলপ বেলেগ হ'ব লাগে, হেল্থ কেয়াৰ, গতিকে ইয়াতে এই কথাষাৰি ক'লে যে হেল্থ কেয়াৰতে হওক বা এডুকেশ্যনতে হওক প্ৰাইভেটৰ প্ৰয়োজন আছে, এতিয়া ডিমাণ্ড যি ৰাইজ হৈছে সেইটোক কি কৰিবৰ কাৰণে, মিট কৰিবৰ কাৰণে, pre-independence philanthropy mission, healthcare education largely community philanthropy আছিল, religious mission আছিল, local trustৰ দ্বাৰা কৰিছিল, post independence welfare state হয় ইণ্ডিয়াৰ সংবিধানে আমাক কৈছে যে welfare state newly independence India, তেওঁলোকে পাব্লিক গুডছ হিচাপ কিহত এইবিলাকক ৰাখিছে, গভৰ্ণমেণ্ট স্কুল, ইউনিভাৰ্চিটি, প্ৰাইমেৰী হেল্থ চেণ্টাৰ, প্ৰাইভেট চেক্টৰ এক্সিষ্ট আছিলে কিন্তু হেভিলি কাৰ্টেল বাই কি হয় ছ'চিয়েলিষ্ট পলিচিৰ দ্বাৰা, পোষ্ট লিবাৰেলাইজেশ্যনত লাহেকে প্ৰাইভেটাইজেশ্যনত বাঢ়িলে, হেল্থ কেয়াৰতো আহিলে, লগতে এডুকেশ্যনতো আহিলে, কাৰেণ্ট এৰা যদি চাওঁ প্ৰাইভেট ইকুইটি বুম বুলি কৈছে, আমি এতিয়া এডটেককো দেখিছো, লজিকেল আৰু ফিলচফিকেল বেছ, প্ৰেগমেটিজম ভাৰ্চেছ ইউটোপিয়ানিজম, ইন ৰিয়েল পাৰফেক্ট ৱৰ্ল্ডত ষ্টেটে প্ৰভাইড কৰে ফ্ললেছ ফ্ৰী এডুকেশ্যন আৰু হেল্থ কেয়াৰ, যি পাৰফেক্ট ৱৰ্ল্ড থাকিব ষ্টেটে এইবিলাক কৰিব লাগিব, এতিয়া ৰিয়েলিটিত ফ্লড প্ৰাইভেট স্কুল ইজ ইনডেফিনেটলি বেটাৰ দেন নো স্কুল এট অল, এইটো ৰিয়েল হয়, ৰিয়েলিটিতটো ইমান বেষ্ট স্কুল এতিয়া প্ৰভাইড কৰিব নোৱাৰে ফ্ৰী এডুকেশ্যন আৰু হেল্থ কেয়াৰ, কিন্তু এতিয়া কৈছে যে নথকাতকৈ থকাই ভাল, এতিয়া পলিচি মেকাৰ্ছে মাষ্ট বি ৰুটেড ইন আইডিয়েলিজম উইদাউট ইলিউশ্যন, accepting human nature and market dynamics, ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ আমাৰ মেনশ্যন কৰা আছে, ছ'চাইটিৰ ক্ষেত্ৰত কি হ'ব, প্ৰাইভেট কেপিটেলৰ ওপৰত যদি ৰিলায়েঞ্চ কৰে, ৰিস্ক ডিপেণ্ড কৰে ছ'চিঅ' ইকনমিক ডিভাইডৰ মাজত, যিটো ভাল যাৰ ওচৰত পইচা বেছিকৈ থাকে, ৱৰ্ল্ড ক্লাছ কৰ্পৰেট হস্পিটেল, ইণ্টাৰনেশ্যনেল স্কুল এফৰ্ড কৰিব পাৰে, কিন্তু যিসকল প'ৰ হয় তেওঁলোকে নোৱাৰে, গতিকে মেচিভ লছ অফ ট্ৰাষ্ট ইন ষ্টেট মেচিনাৰী, মানে ছ'চাইটিত এটা ডিভিজন আহি যায়, ঠিক তেনেদৰে পলিটিকেল লিগেল কেইটা ডাইমেনশ্যনতো আমাৰ এনালাইজ কৰা আছে, NCERT লিংকেজ আছে UPSC কি চিলেবাছত জড়িত, GS পেপাৰ 2 বিশেষকৈ আৰু 3 এই ৰিলেটেড হয়, ৱে ফৰৱাৰ্ড দিয়া আছে আৰু PYQ আমাৰ ইয়াত মেনশ্যন কৰা আছে, এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ, 3 নম্বৰ আৰ্টিকেলটোলৈ, ইয়াতে দিছে অল্ড ৱাইন বাট দিছ টাইম ইজ প্ৰমিছড পটেঞ্চি, এই আৰ্টিকেলটোত ডিছকাছ কৰিছে ইণ্ডিয়াৰ যি ড্ৰাফ্ট নেশ্যনেল হেল্থ ৰিচাৰ্চ পলিচিৰ ওপৰত, হেল্থ ৰিচাৰ্চ, তেওঁ কৈছে যে বিলিভ কৰে ইয়াৰ আইডিয়া কিছুমান এণ্টায়াৰলি নতুন নহয়, সেইকাৰণে ইয়াত নামটো কি আছে অল্ড ৱাইন, আইডিয়াবিলাক ছেমেই আছে কিন্তু ইমপ্লিমেণ্টেশ্যন যিটো প্ৰচেছ ক্লিয়াৰ প্লান এটা আছে, হাউএভাৰ ছাকচেছ ডিপেণ্ড কিহত কৰে, এডিকুৱেট ফাণ্ডিঙত, ফাণ্ডিং ইম্পৰ্টেণ্ট হয়, পইচাটো যিহেতু ইম্পৰ্টেণ্ট হয়, ফাণ্ডিং নকৰাকে কেনেকৈ কৰিব, এডিকুৱেট ফাণ্ডিঙৰ প্ৰয়োজন আছে, লগতে একাউণ্টেবিলিটি আৰু ইফেক্টিভ এক্সিকিউশ্যনৰ, নিউ পলিচি ফ'কাছ কিহত কৰিছে, ইমপ্লিমেণ্টেশ্যনত, কৈছে যে আৰ্লিয়াৰ যি হেল্থ ৰিচাৰ্চ পলিচি আছিল ফেইল্ড হ'ল বিকজ প'ৰলি ইমপ্লিমেণ্ট কৰা দেখা গৈছিল, ইমপ্লিমেণ্টেশ্যনত গুৰুত্ব দিছে, ফাষ্টাৰ এপ্ৰুভেল অফ ৰিচাৰ্চ প্ৰজেক্টৰ কথা কৈছে, এতিয়া ফিক্স টাইম লাইন এটা থাকিব, গভমেণ্টৰ ডিচিশ্যনৰ কাৰণে টাইম লাইনটো ইম্পৰ্টেণ্ট, ফিক্স টাইম লাইনটো ইম্পৰ্টেণ্ট হয়, ফিক্স টাইম লাইনটো ইম্পৰ্টেণ্ট হয়, এতিয়া কৈছে যে ইজিয়াৰ ফাইনেন্সিয়েল মেনেজমেণ্ট ফৰ ৰিচাৰ্চ ইনষ্টিটিউশ্যন বুলিও মেনশ্যন কৰিছে,
single ethics approval for multi-center studies বুলিও ইয়াতে অথৰগৰাকী এইবিলাক কাৰণতে যি নতুন পলিচি সেইটো আগৰটোতকে ডিফাৰেণ্ট হয় বুলি কৈছে লগতে কৈছে যে ৰিচাৰ্চ জাজ বাই ৰিয়েল ইম্পেক্টৰ দ্বাৰা হ'ব লাগে বুলি কৈছে ইভালুৱেট কৰিব লাগে ৰিচাৰ্চক নাম্বাৰছৰ দ্বাৰা নহয় পাব্লিকেশ্যন কিমান হৈছে তাৰ দ্বাৰা নহয় নাম্বাৰ অফ চাইটেশ্যনৰ দ্বাৰা নহয় কিন্তু ইয়াৰ ক্লিনিকেল ইউজফুলনেছ কিমান হৈছে সেইটো ইম্পৰ্টেণ্ট হৈ পৰে clinical usefulness লগতে ইম্পেক্ট অন পাব্লিক হেল্থৰ ওপৰত কিমান আহিছে ইনফ্লুৱেঞ্চ কিমান কৰিছে পলিচিজ কন্ট্ৰিবিউশ্যন অফ ইনোভেশ্যনত গুৰুত্ব দিব লাগে গতিকে বেটাৰ ইউজ অফ ৰিচাৰ্চ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কৈছে বহুতো লেবৰেটৰী আৰু ৰিচাৰ্চ ফেচিলিটি আণ্ডাৰ ইউজ হৈ আছে পলিচিটোত ছাজেষ্ট কৰিছে নতুন শ্বেয়াৰ কৰিবৰ কাৰণে ৰিচাৰ্চ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনষ্টিটিউশ্যনবোৰৰ মাজত ক্ৰিয়েট কৰিবৰ কাৰণে নেশ্যনেল ৰিচাৰ্চ ফেচিলিটি যিটোৱে এক্সেছ কৰিব পাৰে মাল্টিপল ৰিচাৰ্চৰ দ্বাৰা বেটাৰ ইউজ অফ হেল্থ ডেটাৰ কথা কৈছে তেওঁ কৈছে যে ডেটা এচেঞ্চিয়েল হয় মডাৰ্ণ মেডিকেল ৰিচাৰ্চৰ কাৰণে গতিকে ষ্ট্ৰং ডিজিজ প্ৰপ'জ কৰিছে ৰেজিষ্ট্ৰিজৰ কথা ডিজিজ ৰেজিষ্ট্ৰি ৰাখিব লাগে বেটাৰ বায়'বেংকছ ৰাখিব লাগে চিকিউৰ কৰিব লাগে শ্বেয়াৰিং অফ হেল্থ ডেটা এক্ৰছ ইনষ্টিটিউশ্যন গুড ডেটা ইম্প্ৰুভ কৰিব ডিজিজ চাৰ্ভিলেঞ্চ মেডিকেল ৰিচাৰ্চ হেল্থ কেয়াৰ প্লেনিং গতিকে এক্সপাণ্ড কৰিব কৰিছে ৰিচাৰ্চ এক্ৰছ ইণ্ডিয়া এনকাৰেজ কৰিছে ডিষ্ট্ৰিক্টৰ হস্পিটেল মেডিকেল কলেজ ৰিজনেল ইনষ্টিটিউশ্যনক opportunity for India in clinical research বুলি কৈছে যে large patient population যেহেতু আছে স্কিল ডক্টৰ আছে গ্ৰ'য়িং চাইণ্টিফিক কেপেবিলিটি গতিকে বিলিভ কৰে যে ইণ্ডিয়া গ্ল'বেল লিডাৰ হ'ব পাৰে ক্লিনিকেল ৰিচাৰ্চত এফৰ্ডেবল মেডিকেল টেকনলজিত আৰু হেল্থ কেয়াৰত গতিকে ইণ্ডিয়াৰ এতিয়া প্ৰয়োজন আছে হেল্থ ৰিচাৰ্চৰ দ্বাৰা মেডিকেল চায়েন্সৰ PhD বহুত কম গতিকে PhD উলিয়াব লাগে তেওঁ কৈছে প্ৰপ'জ কৰিছে মোৰ PhD প্ৰগ্ৰেমৰ কথা ডেডিকেট ৰিচাৰ্চ পোষ্ট গ্ৰেটাৰ ছাপোৰ্ট ফৰ উইমেন চাইণ্টিষ্ট এনকাৰেজ ইণ্ডিয়ান ৰিচাৰ্চাৰ ৱৰ্কিং এব্ৰড টু ৰিটাৰ্ণ এই কথাবাৰ কোনে ৰেকমেণ্ড কৰিছে নতুন যিটো পলিচি হয় ইণ্ডিয়াৰ গতিকে তেওঁ কৈছে যে অল্ড ৱাইন বাট দিছ টাইম প্ৰমিছেছ পটেঞ্চি ফাণ্ডিং এতিয়া বিগেষ্ট চেলেঞ্জ হয় ফাণ্ডিঙৰ ইণ্ডিয়াই ষ্টিল স্পেণ্ড কৰি আছে যিহেতু লেছ দেন লিডিং ৰিচাৰ্চ নেশ্যনতকৈ ফাণ্ডিঙৰ প্ৰয়োজন আছে বেছিকৈ আৰু প্ৰাইভেট আৰু পাব্লিক দুইটাই ফাণ্ডিং ইয়াত হ'ব লাগে একাউণ্টেবিলিটিৰ প্ৰয়োজন আছে ৰিফৰ্মছৰ কাৰণে কাৰ ৰেছপঞ্চিবিলিটি আছে কোনে প্ৰগ্ৰেছটো মনিটৰ কৰিব এই কথাবোৰৰ প্ৰয়োজন আছে বুলি তেওঁ কৈছে ডেমক্ৰেটাইজিং ৰিচাৰ্চ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কৈছে সকলোৱে যাতে ইউজ কৰে ফাণ্ডিং ছিজম যিহেতু আমাৰ ফাণ্ডিং বহুত কম হৈ আছে নিড ফৰ ইনষ্টিটিউচনেল একাউণ্টেবিলিটি এতিয়া একাউণ্টেবিলিটিৰ প্ৰয়োজন আছে হিষ্টৰিকেল ইভলিউশ্যন যদি আমি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে প্ৰি ইণ্ডিপেণ্ডেঞ্চ ফাউণ্ডেশ্যনত জাৰ্ণি বিগান হৈছিল এষ্টাব্লিছ হৈছিল আমাৰ ইণ্ডিয়ান ৰিচাৰ্চ ফাণ্ড এছ'চিয়েশ্যন 1911ত লেটাৰ ৰিভেন ICMR 1949ত পোষ্ট ইণ্ডিপেণ্ডেঞ্চ ইনষ্টিটিউশ্যন বিল্ডিং দেখিছোঁ 1950-60ত এষ্টাব্লিছমেণ্ট অফ প্ৰিমিয়াৰ ইনষ্টিটিউশ্যন লাইক এইমছ 2007 পৰা 2011লৈ পলিচি এৰা আৰ্লিয়াৰ ইণ্টাৰেকশ্যন অফ নেশ্যনেল হেল্থ ৰিচাৰ্চ পলিচি ৰিকগনাইজ ফ্ৰেগমেণ্টেড নেচাৰ অফ ফাণ্ডিং লেক অফ ৰিচাৰ্চ মডাৰ্ণ চিফ্ট আমি COVID-19ৰ পিছত এক্সপ'জ কৰিলে ক্ৰিটিকেল নিড আছে যে চেল্ফ ৰিলায়েঞ্চ আত্মনিৰ্ভৰ ভাৰতৰ আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব ৰিচাৰ্চ কৰিব লাগিব frequent process aggressively pivotal healthcare infrastructure artificial intelligence diagnosis vaccine etc logical or philosophical based utilitarianism in science shift towards transactional research and community benefit is deeply utilitarian focus habo lage scientific research on innovation that generate the greatest good for greatest number of people particularly low resource setting rather than obscure theoretical studies এতিয়া য'তে বেছিভাগ মানুহৰ যেতিয়া ইউটিলিটি বা তেওঁলোকক কামত যেতিয়া আহিব তেওঁলোকৰ বেছি ভাল হ'ব গ্ৰেটাৰ নাম্বাৰ অফ গ্ৰেটাৰ পিপলৰ ভালটোৱে আল্টিমেটলি কি হ'ব লাগে ইয়াৰ লজিকেল আৰু ফিলচফিকেল বেছ হয় এই নতুন যিটো পলিচি মাল্টি ডাইমেনশ্যনেল এনালাইচিছ এই টপিকটো আছে যেনেকৈ ছ'চিয়েল ডাইমেনশ্যনত MD PhD প্ৰগ্ৰেম যদি এক্সপাণ্ড কৰে ই এক্সপ্লিচিটলি যদি ছাপৰ্ট কৰে উইমেন ৰিচাৰ্চাৰক কেৰিয়াৰ ব্ৰেকছ আৰ ভাইটেল ফৰ ক্ৰিয়েটিং ছ'চিয়েল ইনক্লুচিভ চাইণ্টিফিক ৱৰ্ক ফ'ৰ্চ ফ'কাছ অন ডিজিজ এণ্ডেমিক টু লোকেল পপুলেশ্যন এনচিঅ' কৰিব ৰিচাৰ্চ ডাইৰেক্টলি এই সকলোবিলাক ডাইমেনশ্যনতে আমাৰ মেনশ্যন আছে এইবিলাক আমাৰ ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় এতিয়া লিংকেজেছ NCERT চিলেবাছ কাৰ কাৰ আণ্ডাৰত আছে GS পেপাৰ 2 গভৰ্নেন্স ছ'চিয়েল জাষ্টিছ GS পেপাৰ 3 চায়েন্স টেকনলজি GS পেপাৰ 4 এথিক্সত পৰে ৱে ফৰৱাৰ্ড আৰু PYQ আমাৰ মেনশ্যন কৰা আছে
এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ শেষৰ আৰ্টিকেলটো হৈছে ডিভাইডাৰ ডিছগাইজড এজ এ মাল্টিপ্লায়াৰ এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে এগেইনষ্ট কিহৰ কাৰণে সেপাৰেট ৰকেট ফ'ৰ্চ ক্ৰিয়েট কৰা সেপাৰেট ৰকেট ফ'ৰ্চ এটাৰ এগেইনষ্টত কৈছে ইণ্ডিয়াৰ কাৰণে যি নেকি চাইনা আৰু পাকিস্তানত আছে সেপাৰেট ৰকেট ফ'ৰ্চ চাইনাত আছে ঠিক তেনেকুৱা ধৰণে পাকিস্তানত আছে ড্ৰোন মিছাইল ৰকেটছ যিহেতু ইনক্ৰিজিংলি ইম্পৰ্টেণ্ট হৈ আছে মডাৰ্ণ ৱেলফেয়াৰৰ কাৰণে 18গৰাকী বিলিভ কৰিছে ক্ৰিয়েটিং আনাডাৰ মিলিটাৰী ফ'ৰ্চ উইকেন কৰিব কোঅৰ্ডিনেশ্যনটো ৰেডাৰ দেন ষ্ট্ৰেংথেন গতিকে ইণ্ডিয়াই কি ইম্প্ৰুভ কৰিব লাগে ইণ্টিগ্ৰেটেড থিয়েটাৰ কামাণ্ডটো ইণ্টিগ্ৰেটেড থিয়েটাৰ কামাণ্ড য'ত নেকি কোঅপাৰেশ্যন থাকিব আৰ্মি নেভি আৰু এয়াৰ ফ'ৰ্চ ইয়াত কাৰ থাকিব আৰ্মি থাকিব ইণ্টিগ্ৰেশ্যন বা কোঅপাৰেশ্যন নেভিৰ থাকিব ঠিক তেনেকুৱা ধৰণে কাৰ থাকিব এয়াৰ ফ'ৰ্চো থাকিব আৰু এয়াৰ ফ'ৰ্চো থাকে মডাৰ্ণ ৱাৰফেয়াৰৰ যুদ্ধৰ কাৰণে বৰ্তমানৰ যুদ্ধবোৰত ইণ্টিগ্ৰেশ্যন লাগে নতুন ফ'ৰ্চৰ প্ৰয়োজন নাই ইউক্ৰেইন ৰাছিয়া ইজৰাইল ইৰাণৰ আমি যুদ্ধ দেখিলো দেখাইছে যে ড্ৰোনছ মিছাইল আৰু ৰকেটছে ডিচাইচিভ ৰোল পালন কৰিছে কিন্তু 18গৰাকীয়ে কৈছে যে এই ৱেপনছ বিলাক যদি ইউজ কৰা হয় একেলগে বাই অল থ্ৰী আৰ্ম চাৰ্ভিচেছ ৰেডাৰ দেন বিং কণ্ট্ৰল বাই সেপাৰেট ৰকেট ফ'ৰ্চ তেতিয়া বেছি প্ৰডাক্টিভ হয় সেপাৰেট ৰকেট ফ'ৰ্চ ডুপ্লিকেশ্যন এটা আনিব পাৰে কিয়নো আনাডাৰ মিলিটাৰী হেডকোৱাৰ্টাৰ প্ৰয়োজন হ'ব ডুপ্লিকেট ইনফ্ৰাষ্ট্ৰাকচাৰ লজিষ্টিক লাগিব বিউৰক্ৰেচি ইনক্ৰিজ হ'ব শ্ল' ডিচিশ্যন মেকিং হ'ব আৰু কম্পিটিশ্যন বঢ়াব আৰ্মি নেভি এয়াৰ ফ'ৰ্চৰ মাজত গতিকে ইম্প্ৰুভ এফিচিয়েঞ্চিৰ কাৰণে কোঅৰ্ডিনেশ্যনটো ডিফিকাল্ট হৈ পৰিব ইণ্টিগ্ৰেটেড থিয়েটাৰ কামাণ্ড বেটাৰ চলিউশ্যন বুলি কৈছে আৰু কৈছে যে আৰ্মি নেভি আৰু এয়াৰ ফ'ৰ্চে অপাৰেট কৰে আণ্ডাৰ ওৱান থিয়েটাৰ কামাণ্ডাৰে কোঅৰ্ডিনেট কৰিব পাৰে মিছাইলছ ড্ৰোন ৰকেট ইণ্টেলিজেঞ্চ এইবিলাক বস্তু আৰু জইণ্ট চাৰ্ভিলেঞ্চ ৰাখিব পাৰে গতিকে জইণ্ট প্লানিঙে লিডছ কৰিব কুইক আৰু মোৰ ইফেক্টিভ মিলিটাৰী অপাৰেশ্যনটো এই এপ্ৰ'চটোৱে ষ্ট্ৰেংথেন কৰিব জইণ্টনেছটো ৰেডাৰ দেন ক্ৰিয়েটিং ছেপাৰেট অৰ্গেনাইজেশ্যন ইণ্ডিয়া শুড নট কপি চাইনা আৰু পাকিস্তানক ব্লাইণ্ডলি বুলি কৈছে কাৰণ ডিছএগ্ৰী কৰিছে চাইনাৰ মিলিটাৰী ষ্ট্ৰাকচাৰটো ডিফাৰেণ্ট হয় ইণ্ডিয়াতকৈ পাকিস্তানৰ কামাণ্ড ছিষ্টেমো ডিফাৰেণ্ট হয় ইণ্ডিয়াৰ ডেমক্ৰেটিক ছিষ্টেম আৰু চিভিল মিলিটাৰী ফ্ৰেমৱৰ্কৰ কাৰণে প্ৰয়োজন আছে চলিউশ্যন চুটেড নতুন নিজৰ যিটো দৰকাৰ তাৰ ওপৰত প্ৰয়োজন ৰাখিহে কৰিব লাগে গতিকে চিম্পলি কপি কৰিব নালাগে গতিকে এক্সপাৰ্ট জইণ্ট ডক্ট্ৰিনৰ প্ৰয়োজন আছে ইণ্ডিয়াত নতুন ইনষ্টিড অফ ক্ৰিয়েটিং নতুন ফ'ৰ্চ আমি ক্ৰিয়েট কৰিব লাগে ডেভেলপ কৰিব লাগে কমন মিলিটাৰী ডক্ট্ৰিন ইণ্টিগ্ৰেশ্যনৰ বেছি প্ৰয়োজন আমাৰ ইণ্ডিয়াত সেই কথাষাৰকে তেওঁ উল্লেখ কৰিছে এষ্টাব্লিছ কৰিব লাগে চেণ্টাৰ অফ এক্সিলেঞ্চ প্ৰয়োজন আছে এইটো কি কৰিব পাৰে ইণ্ডিয়া মিলিটাৰী ফ'ৰ্চক ইফেক্টিভ কৰিব পাৰে টেকনলজি যিহেতু বহুত কুইকলি চেঞ্জ হৈছে ড্ৰোনছ হৈ গ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ হৈ গ'ল গতিকে নিউ ৰকেট ফ'ৰ্চে বহুত বছৰ ল'ব অপাৰেচনেল হ'বৰ কাৰণে বাই দিছ টাইম আকৌ টেকনলজি বেলেগ হৈ যাব গতিকে ৰকেট ফ'ৰ্চ এক্সপেঞ্চিভ হ'ব পাৰে সেই কথাষাৰো কৈছে নতুন হেডকোৱাৰ্টাৰ ট্ৰেইনিং ফেচিলিটিজ এইবোৰ লাগিব গতিকে কনজিউম কৰিব লাৰ্জ পাৰ্ট অফ ইণ্ডিয়াৰ ডিফেন্স বাজেটটো যিটো এক্সিষ্টিং চাৰ্ভিচৰ কাৰণে যিটো এতিয়া আমাৰ আছে সেই বস্তুটোৰ পৰা আমি ইয়াত খৰচ কৰিব লাগিব বুলি কৈছে গতিকে মেন পাৱাৰ শ্বৰ্টেজ অলৰেডি ইণ্ডিয়াৰ কাৰণে চেলেঞ্জ হয় আকৌ যদি এনেকুৱা ধৰণৰ ফ'ৰ্চ আনে তেতিয়া আকৌ তাতো দৰকাৰ পৰিব গতিকে ছাজেষ্ট কৰিছে ইণ্টিগ্ৰেটেড যি থিয়েটাৰ কামাণ্ড তাকে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে ইম্প্ৰুভ কৰিবৰ কাৰণে কোঅৰ্ডিনেশ্যন জইণ্ট প্লানিং কামাণ্ড ছিষ্টেম ক্ৰিয়েট কৰিবৰ কাৰণে ইনভেষ্টিং এডভান্স টেকনলজি ট্ৰেইনিং আৰু প্ৰকিউৰমেণ্টৰ কাৰণে সেই কথাষাৰকে ইয়াতে আৰ্টিকেলটোত উল্লেখ কৰিলে এতিয়া ইণ্টিগ্ৰেটেড থিয়েটাৰ কামাণ্ড অলৰেডি মই কৈছো ইনষ্টিড অফ আৰ্মি নেভি এয়াৰ ফ'ৰ্চ ফাইটিং ছেপাৰেট ৱাৰ্ছ ITC ব্ৰিং assets from all three services under a single 3-star general for a specific geopolitical theater. এতিয়া ইয়াৰ হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে পোষ্ট ইণ্ডিপেণ্ডেন্ট চাইলছ আছিল ইনহেৰেণ্টিং ব্ৰিটিছ মিলিটাৰী ষ্ট্ৰাকচাৰ আমি কাৰ ষ্ট্ৰাকচাৰ লৈছিলো ব্ৰিটিছৰ অপাৰেট কৰিছিল ইণ্ডিপেণ্ডেণ্টলি আৰ্মি নেভি আৰু এয়াৰ ফ'ৰ্চে লেক অফ জইণ্ট প্লানিঙে আমি
1962 দেখিছিলো কাৰ্গিলৰ কেটেলিষ্ট মেচিভ ৱেক আপ কল আছিল এজ এ কোঅৰ্ডিনেশ্যন হ'ব লাগে আৰু ক্ৰিয়েশ্যন হ'ল হেডকোৱাৰ্টাৰ ইণ্টিগ্ৰেটেড ডিফেন্স ষ্টাফৰ চনত 2001 ষ্ট্ৰেটেজিক ফ'ৰ্চ কামাণ্ড 2003 চনত ঠিক তেনেদৰে এমফেচাইজ কৰা গ'ল পাৰ্মানেণ্ট চেয়াৰমেন অফ চিফ অফ ষ্টাফ কমিটি পেৰাডাইগ্ৰাম চিফ বুলি কৈছে এষ্টাব্লিছ কৰা চিফ অফ ডিফেন্স ষ্টাফ ডিপাৰ্টমেণ্ট অফ মিলিটাৰী এফেয়াৰ্ছ আৰু ইনিচিয়েটেড বিগেষ্ট মিলিটাৰী ৰিফৰ্ম কণ্টেম্পৰেৰী ট্ৰিগাৰ যদি চাওঁ অনগোয়িং কনফ্লিক্ট ইউক্ৰেইন আৰু মিডল ইষ্টত ভিজিবল কৰিছে ডেমনষ্ট্ৰেট ডিভাষ্টেটিং পাৱাৰ অফ ড্ৰোন এণ্ড মিছাইল আৰু ইণ্ডিয়াক এতিয়া থিয়েটাৰ কামাণ্ডৰ বেছি প্ৰয়োজন আছে ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ মেনশ্যন আছে NCERT লিংকেজেছ UPSC চিলেবাছ GS 2ৰ আণ্ডাৰতো আহে লগতে 3 আৰু 4ৰ আণ্ডাৰত এছে পেপাৰো ইয়াৰ লগত আহিব পাৰে আৰু এই টপিকটোৰ লগত ৰিলেটেড PYQ আমাৰ মেনশ্যন কৰা আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ